শিৱৰাতিৰ কাৰণে এয়া মই গৈছোঁ। তাৰপিছত সংগীতা গৈছে আৰু হেমা গৈ আছে। এই আমাৰ বাইদেউ এফালে এফালে গৈ আছে খোজকাঢ়ি খোজকাঢ়ি মন্দিৰৰ ওচৰলৈ পালোহি এতিয়া। আৰু গৈ আছোঁ লাহেকৈ ভিতৰলৈ সোমাই মেলি, আৰু মানুহ দুনো দেখা নাই বৰ্তমান এতিয়ালৈকে। এতিয়া সোমাই গ'লেহে গম পাম আৰু কিমান মানুহ আহিছে। এইটো মন্দিৰ ক'ত আছে আপোনালোকক গৈ আছোঁ। মেডিকেল যেতিয়া আপোনালোকে যায়, মানে এমচিলৈ যেতিয়া যায়, তেতিয়া সময়ত এইটো ৰাস্তাৰ কাষতে পোৱা যায় মন্দিৰটো। আপোনালোকে কেতিয়াবা পেচেণ্ট দেখুৱাবলৈ আহিলে বা এনেই কেতিয়াবা আহিলে সোমাই মেলি যাব পাৰে। চাকিকেইটা তুমি হেমাই এতিয়া চাকি ধুই আছে, আৰু চাকি ধুই শেষ হোৱাৰ পিছত আমি মন্দিৰত পূজা কৰিবৰ কাৰণে সোমাইছোঁ। ইমানেই মানুহ হৈছে পূজা কৰিবৰ কাৰণে, আমি এতিয়া লাইন পাতিব লগা হৈছে গোটেইবোৰে, আৰু বহুত মানুহ আহিছে ইয়াত। মন্দিৰত এতিয়া পূজা চূজা কৰি শেষ হ'ল। শেষ হোৱাৰ পিছত আমি তাৰে ওচৰৰে ৰতলৈ আহিছোঁ। এইফালে সংগীতা বহি আছে মন্দিৰৰ মানে চিৰিটোত, কাৰণ ইয়াত ৰ'দ লৈ মেলি বহুত ভাল লাগে, সেইটো কাৰণে ৰ'দ লৈ আছে তাই। আৰু মই এতিয়া সোমাই গৈ আছোঁ ৰাধাকৃষ্ণ মন্দিৰৰ ভিতৰলৈ। মানে ইয়াত ৰাধাকৃষ্ণৰ মূৰ্তি আছে, ইমান ধুনীয়াকৈ সজাই থোৱা আছে, সেয়া দেখিছে আপোনালোকে। বহি আছোঁ এতিয়া পূজা চূজা কৰি মেলি। এইফালে মোবাইল পিটিকি আছে টিকটক বনাবৰ কাৰণে। এইফালে সংগীতা আছে, মানুহ আহিছে ইয়াত মন্দিৰত। এইটো মন্দিৰ হৈছে জালানগৰৰ ৰাধাকৃষ্ণ মন্দিৰ হয়। আহিব ডিব্ৰুগড় আহিলে আপোনালোকে। পূজা কৰি শেষ হোৱাৰ পিছত বহিবৰ কাৰণে ধুনীয়া ঠাইডোখৰো আছে ইয়াতে। আমি ঘূৰি গৈ আছোঁ ৰুমলৈ। পূজা কৰিবলৈ আহিলে সদায় ৰাতিপুৱা টাইমতে আহিব লাগে, কাৰণ ৰাতিপুৱা টাইমত মানুহ কম থাকে আৰু ভিৰো কম হয়, আৰু পূজা কৰিও ভাল লাগে। অহাটো আমি ৰাতিপুৱা এৰিছোঁ, কিন্তু ইমানো ৰাতিপুৱা আহিব নোৱাৰিলোঁ কাৰণে ইমান ভিৰ পালোঁ আজি। এতিয়া আমি দোকান এখনৰ ওচৰলৈ গৈ আছোঁ। হেমাই এতিয়া খোৱা বস্তুবিলাক কিনি আছে। আৰু শিৱৰাতি বুলি ক'লে মানে কোনে কোনে ভাঙৰ লাড়ু আৰু গোটা খাই বহুতে ভোক লাগি আছিলে, সেইকাৰণে বাইদেউ এজনী দোকানলৈ আহিলোঁ। এই দোকানখন আমাৰ ৰুমৰ ওচৰতে হয়। এতিয়া মোৰ কাঁহী আহি গ'ল। এয়া দেখিছে পুৰি ইমান ধুনীয়াকৈ ছফ্টলি বনাই মেলি দিছে। দোকানখন কিন্তু বেছি দূৰৰ নহয়, আমাৰ ৰুমৰ ওচৰৰে হয়। বাহিৰৰ পৰা আমি পুৰি খাই অহাৰ পিছত আৰু এতিয়া আমি বনাই আছোঁ গাহৰি মাংস। মই বনোৱা নাই একচুৱেলি, আমাৰ হেমাই বনাই আছে। আৰু কেনেকুৱা বনাই আছে আপোনালোকক দেখুৱাই আছোঁ। এই আছো গাহৰি মাংস। এয়া কোনে কোনে খাই বেছি ভাল পায় গাহৰি মাংস, প্লিজ কমেণ্ট কৰি জনাব দেই। আমাৰ ৰান্ধনীয়ে বনাই আছে। এইফালে আহি বহুত ব্যস্ততাৰ মাজত কামবোৰ কৰি গৈ আছে, মানে ডিউটি যাবলৈ আছে তাৰ ভাগৰ, সেইটো কাৰণে গাহৰি এতিয়া বনাই আছে। লাই শাক দিব ইয়াতে, অকল গাহৰি মাংস গোটাকে নবনাই হৈ গ'লে মানে লাষ্টত একদম লাই পাত ঢাকি দিছে, ৰেডি কৰি মেলি থৈ দিছে। আৰু এয়া লাই শাক, খালি লাই শাকবোৰ বহুত ডাঙৰ ডাঙৰ দেখিছে, পাতবোৰ গোটেইবোৰ নিদিওঁ আৰু অলপ দিওঁ। মায়ে অনা মানে দীঘা ভাগৰ মায়ে আনিছিলে ঘৰৰ পৰা, আৰু ইমান ডাঙৰ ডাঙৰ লাই শাকবোৰ এয়া চব হাইব্ৰিডৰ লাই শাক, যেনেকুৱা দীঘা যেনেকুৱা দীঘা সেই নিচিনা লাই পাতবোৰো তেনেকুৱাই, খালি মাজত এইটো ধুওঁতে ধুওঁতে ফাল খাই গৈছে দেই। কিন্তু লাই পাত এয়া দীঘা, এয়া হেমা মা ব্যস্ত হৈ আছে, চিৰিয়েল চাইছে, মোবাইল চাই আছে। আৰু আৰু এয়া প্ৰেছ কৰিব। ও কি হয়, অ ভগৱান, কাপোৰ প্ৰেছ মাৰোঁতে মাৰোঁ মানে বেছিকৈ মাৰি পালে আৰু গোটেই জ্বলি গৈছে, আৰু কাপোৰবোৰ ৰঙা ৰঙা হৈ গৈছে। আমি প্ৰেছ নমৰা কাপোৰ পিন্ধি যাওঁ, তই প্ৰেছ মৰা কাপোৰ পিন্ধি যাওঁ, আজি দি দিলে দেখিছ, হ'ব লাগে নালাগে, কোনোবাই প্ৰেছ মাৰে, লাগে প্ৰেছ লাই শাকবোৰ এতিয়া দি দিছে ইয়াতে, দুপিচ দুপিচ কৰি দিছো, দুপিচ দুপিচ কৰি দিছে। অ এইটো হৈছে হেমাৰ নিচিনা দেই, হেমাই চিঞৰি আছে। দুপিচ কৰিলে নহ'ব, এইটোত মানে তিনি পিচ কৰিব লাগিব, ডাঙৰ আছে। আৰু লাই শাকৰ লগত গাহৰি মাংস খাই কোনে বেছি ভাল পায় প্লিজ কমেণ্ট কৰি জনাব। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে ওচৰত থকা বেল আইকনটো টিপি দিব। এতিয়া আমাৰ গাহৰি মাংসটো হোৱাৰ পিছত আমি খাম।